নমস্কাৰ হিৰকজ্যোতি 2.0 চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম যে কেনেকৈ আপোনালোকে 24 আৱাৰ্ছৰ ভিতৰত এখন ইনষ্টেণ্ট পেন কাৰ্ড লাভ কৰিব পাৰিব। যদি আপোনালোকৰ এজ 18+ হৈছে আৰু আপোনালোকৰ লগত আধাৰ কাৰ্ড এখন আছে তেনেহ'লে আপোনালোকে 24 আৱাৰ্ছৰ ভিতৰত এই প্ৰচেছটো ফ'ল' কৰি এখন ইনষ্টেণ্ট পেন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব। তো বলক ইয়াৰ পিছৰ প্ৰচেছখিনি আপোনালোকক মই স্ক্ৰীন ৰেকৰ্ডিঙৰ সহায়ত গাইড কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি এই ৱেবছাইটটো ভিজিট কৰিব লাগিব। এইটো ইনকাম টেক্সৰ অফিচিয়েল ৱেবছাইট হয়। পেন কাৰ্ডৰ বাবে সকলোখিনি কাম এই ৱেবছাইটটোতে হৈ যায়। তাৰপিছত আপোনালোকে তলত স্ক্ৰল কৰিব লাগিব। স্ক্ৰল কৰিলে আপোনালোকে তলত বহুত কেইটা অপশ্যন দেখাব। ইয়াৰ ভিতৰত আপোনালোকে দেখিবলৈ পাইছে এইটো ইনষ্টেণ্ট পেন বুলি অপশ্যনটো। এই ইনষ্টেণ্ট পেন অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত অকণমান টাইম ৱেইট কৰি দিব। ৱেইট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এটা ইণ্টাৰফেচ খোলা যাব। আপোনালোকে যদি নতুনকৈ পেন কাৰ্ড এপ্লাই কৰিব বিচাৰে পেন কাৰ্ড তেনেহ'লে গেট নিউ পেন কাৰ্ড অপশ্যনটোত ক্লিক কৰিব আৰু আপোনালোকে যদি এবাৰ এপ্লাই কৰিছে আপোনালোকে যদি ডাউনলোড কৰিব বিচাৰে বা ষ্টেটাছটো চেক কৰিব বিচাৰে তেতিয়াহ'লে এই কণ্টিনিউ বাটনটোত ক্লিক কৰিব। 24 আৱাৰ্ছৰ পিছত আপোনালোকে ইয়াতে ষ্টেটাছ চেক ডাউনলোড পেন বুলি অপশ্যনটোত আপোনালোকৰ নাম্বাৰটো দি কেনে তলত ডাউনলোড কৰিব পাৰিব। ফাৰ্ষ্ট আপোনালোকক কেনেদৰে এপ্লাই কৰিব লাগে মই সেইটো দেখাই দি আছোঁ। এতিয়া আপোনালোকে ইয়াতে আপোনালোকৰ আধাৰ কাৰ্ডৰ নম্বৰটো দিব লাগিব। এই বক্সটোত আপোনালোকে নিজৰ আধাৰ নম্বৰটো দিব লাগিব আৰু কনফাৰ্ম বাটনটোত ক্লিক কৰি কণ্টিনিউ অপশ্যনটোত ক্লিক কৰিব লাগিব। কণ্টিনিউ অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ যি এড্ৰেছখিনি আধাৰৰ পৰা অট'মেটিক ফিল হৈ যাব আৰু আপোনালোকে এটা মিনিমাম ফিজ এটা পে' কৰি তলত কণ্টিনিউ কৰি দিয়াৰ পিছতে আপোনালোকৰ এপ্লিকেশ্যনটো ছাকচেছফুল হৈ যাব আৰু এটা একনলেজমেণ্ট নাম্বাৰ ওলাব। এই আপোনালোকে ৰাখি থৈ দিব। ইয়াতে আধাৰ কাৰ্ডৰ নম্বৰটো দিয়াৰ পিছত আপোনালোকৰ তিনিটা প্ৰচেছ থাকিব। ইয়াতে ফাৰ্ষ্ট আপোনালোকে আধাৰ নম্বৰ দিয়াৰ পিছত ছেকেণ্ড প্ৰচেছটোত আপোনালোকৰ OTP এটা যাব আধাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত। সেই OTPটো দিব লাগিব। ইয়াৰ পিছত আধাৰ কাৰ্ডৰ যিখিনি ডিটেইলছ ওলাব এড্ৰেছ ওলাব সেইখিনি শুদ্ধ হয় নে নহয় আপোনালোকক চেক কৰিব দিব আৰু তাৰপিছত লাষ্ট ষ্টেপটোত আপোনালোকৰ চিলেক্ট এণ্ড আপডেট পেন ডিটেইলছ বুলি থাকিব। তাতে কণ্টিনিউ কৰি দিলে আপোনালোকৰ এপ্লিকেশ্যনটো ছাকচেছফুলি ছাবমিট হৈ যাব আৰু তাৰপিছত সেই একনলেজমেণ্ট নাম্বাৰটোৰে আপোনালোকে একনলেজমেণ্ট নাম্বাৰটো দিয়াৰ পিছত 24 আৱাৰ্ছৰ পিছত এই কণ্টিনিউ বাটনটোত ক্লিক কৰিলে আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো এই ভিডিঅ'টোত এইখিনিলৈকে আছিল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে আৰু উপকৃত হৈছে। ভিডিঅ'টি কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টি যদি ইনফৰ্মেটিভ পালে তেনেহ'লে নিজৰ ফ্ৰেণ্ডছৰ লগত ফেমিলিৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে।